নমস্কার, এই কেইদিনৰ এটা গুৰুত্বপূৰ্ণ বিষয় হৈছে মুস্তাফিজুৰ ৰহমান। সেইদৰে কয় মুস্তাফিজুৰ ৰহমানৰ বিৰুদ্ধে এগৰাকী দুই সন্তানৰ মাতৃয়ে যি অভিযোগ আনিছে আৰু এই অভিযোগক লৈ ছ'চিয়েল মিডিয়া উত্তাল কৰি ৰাখিছে। কিন্তু মহিলাগৰাকীয়ে যি অভিযোগ আনিছে সেয়া আপোনালোক সকলোৱে জানে কি অভিযোগ আনিছে, আৰু সেয়া সেই অভিযোগত মোৰ কোনো কথা নাই বা আমাৰ কোনো কথা নাই। আমি আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম যে আচলতে মহিলাগৰাকী যি অভিযোগ আনিছে সেই অভিযোগ কিমান দূৰ সত্য। কিন্তু মই কিন্তু এটা কথা আপোনালোকক কৈ থওঁ যে মই কিন্তু কাৰো পক্ষ লোৱা নাই। যিটো সত্য ঘটনা সেইটো মই কৈ আছোঁ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম। যিহেতু শেহতীয়াকৈ আপোনালোকে টাইমছ গোলপাৰ জৰিয়তে মুস্তাফিজুৰ ৰহমানৰ বহুকেইটা ভিডিঅ' আপোনালোকে চাইছে, আৰু সেই বিষয়ে মই ভাবিছোঁ যে এই ভিডিঅ'টোত মই স্পষ্টীকৰণ অৰ্থাৎ সত্য কি সেইটো আপোনালোকক আগবঢ়াবলৈ চেষ্টা কৰিম। তো প্ৰথম কথা হৈছে, মহিলাগৰাকীয়ে যোৱা কিছুদিন পূৰ্বে অভিযোগ আনিছিল সংবাদ মেলযোগে, আৰু সেইটো সময়ত মহিলাগৰাকীয়ে তেওঁৰ ফেচটো দেখুওৱা নাছিল। অৰ্থাৎ উৰণিৰে ঢাকি সংবাদ মাধ্যমৰ জৰিয়তে সেই মহিলাগৰাকীয়ে যে অভিযোগবোৰ উত্থাপন কৰিছিল। কিন্তু তাৰ কিছুদিন পিছত অসম লাইভ 24ৰ কাৰ্যালয়ত গৈ সাক্ষাৎকাৰৰ জৰিয়তে মহিলাগৰাকীয়ে নিজৰ ফেচ দেখুৱাই বহুকেইটা অভিযোগ উত্থাপন কৰিছিল। তাতো মোৰ কথা নাই, যদি ঘটনা সত্য হয় তেতিয়াহ'লে দোষী বা অসমৰ জনপ্ৰিয় ইউটিউবাৰগৰাকী শাস্তি পাব লাগে। এইটো আপুনিও বিচাৰে ময়ো বিচাৰোঁ। কিন্তু কথাটো হ'ল এনেকুৱা, মহিলাগৰাকীয়ে কোৱা মতে যে তেওঁলোকৰ লগত থাকিলেও ছয়মাহ পূৰ্বে তেওঁলোকৰ লগত সংযোগে চিনাকি হয় মহিলাগৰাকীয়ে কোৱা মতে। কিন্তু অসমৰ জনপ্ৰিয় ইউটিউবাৰ মুস্তাফিজুৰ ৰহমানে কেৱল অসমত জনপ্ৰিয়তা কেতিয়া অৰ্জন কৰিছে সেইটো যদি আমি চাবলৈ যাওঁ যে আজিৰ পৰা প্ৰায় এবছৰ পাৰ হৈ গ'ল। এবছৰ পূৰ্বে NK TV এটা অনুষ্ঠানৰ পিছতে জনপ্ৰিয়তা পাবলৈ সক্ষম হয় জনপ্ৰিয় ইউটিউবাৰগৰাকী। আৰু তাৰ পিছৰে পৰাই অসমৰ মানুহে জানে যে আমাৰ অসমত ডিম্পুতকৈ আৰু এজন ইউটিউবাৰ আছে, আৰু তেওঁ হৈছে মুস্তাফিজুৰ ৰহমান। এটা কথা। আৰু দ্বিতীয় কথা, মহিলাগৰাকীয়ে কৈছে যে মুস্তাফিজুৰ যে বিবাহিত সেইটো তেওঁ কিন্তু নাজানে। সেই বিষয়ে মই কথাখিনি কৈ আছোঁ। প্ৰথম কথা, আপোনালোকে চাওক, মুস্তাফিজুৰ ৰহমান যেতিয়াৰ পৰা জনপ্ৰিয়তা লাভ কৰিছে তেতিয়াৰ পৰা আপুনি যদি মুস্তাফিজুৰ ৰহমানৰ ফেচবুক একাউণ্টখন চাই আপুনি যিমান ভিতৰলৈকে যাব, আজিৰ পৰা এবছৰ পূৰ্বে যদি আপুনি সেই পষ্ট তেওঁৰ পষ্টবোৰ চাই প্ৰত্যেকটো পষ্টত আপুনি দেখিব পাব যে তেওঁৰ ৱাইফ নাইবা তেওঁৰ জীয়ৰীক লৈ তেওঁ ফটো পোষ্ট কৰিছে, আৰু কেপশ্যনত তেওঁ লিখিছে এইটো মোৰ অমক এইটো মোৰ তোমক। গতিকে ইয়াৰ পৰা এটা কথা স্পষ্ট আমি বুজিব পাৰোঁ যে একবছৰ পূৰ্বে যিটো ইউটিউবাৰগৰাকীয়ে তেওঁৰ জীয়ৰী ৱাইফৰ লগত যিটো ফটো পোষ্ট কৰিছে, আৰু তাৰ পৰা মহিলাগৰাকীয়ে স্পষ্ট বা জানিব পাৰিছিল যে এইটো বা মুস্তাফিজুৰ ৰহমানে বিবাহিত। এক নম্বৰ কথা। দুই নম্বৰ কথা, যেতিয়া মুস্তাফিজুৰ ৰহমানে NK TV অনুষ্ঠানৰ পিছতে জনপ্ৰিয়তা লাভ কৰে, আৰু জনপ্ৰিয়তা লাভ কৰাৰ পিছতেই জনপ্ৰিয় ইউটিউবাৰগৰাকী অসমীয়া এটা ইউটিউব চেনেল মুকলি কৰিছিল যাৰ নাম আছিল মুস্তাফিজুৰ ৰহমান। আপোনালোকে সকলোৱে ইতিমধ্যে জানে জ্ঞাত। কিন্তু সেই চেনেলখনত তেওঁ যে ভিডিঅ' আপলোড কৰিছিল সেই প্ৰত্যেকটো ভিডিঅ'ত তেওঁৰ ৱাইফ আছিল। আপোনালোকে যদি বিশ্বাস নকৰে মই এই মুহূৰ্তত আপোনালোকক স্ক্ৰীণত দেখুৱাই দিম, যে মোৰ স্ক্ৰীণত দেখুৱাই দিম, আপোনালোকে চাব পাৰিব। বা আপোনালোকে সেইটোও চাব নালাগে, আপোনালোকে ইউটিউবত গৈ চাৰ্চ কৰক মুস্তাফিজুৰ ৰহমান, আৰু সেই ইউটিউব চেনেলত গৈ আপোনালোকে দেখিব পাৰিব যে প্ৰথম যিটো ভিডিঅ' আছে সেই ভিডিঅ'টো এবছৰ বা যেতিয়া তেওঁ ইউটিউব চেনেলখন খুলিছে সেই সময়ত, আৰু সেই ভিডিঅ'টোত মহিলা মানে মুস্তাফিজুৰ দাৰ ৱাইফ আছে নে নাই। যদি আছে তেন্তে মহিলাগৰাকীয়ে এতিয়া কিয় অভিযোগ উত্থাপন কৰিছে যে তেওঁ মুস্তাফিজুৰ ৰহমান বিবাহিত বুলি তেওঁ নাজানে। গতিকে ইয়াত দুটা প্ৰশ্ন আহে, আৰু এই কথাবোৰ আপোনালোকক মই এইকাৰণেই জনাইছোঁ যে অভিযোগ এগৰাকী জনপ্ৰিয় ইউটিউবাৰ, মই সেইটো কোৱা নাই যে ইউটিউবাৰ ডাঙৰ ইউটিউবাৰ তেওঁৰ বিৰুদ্ধে কোনোবা অভিযোগ আনিব নোৱাৰিব, সেইটো মোৰ কথা নহয়। মোৰ কথা হৈছে যে যদি ইউটিউবাৰগৰাকীয়ে সঁচাকৈয়ে এইবোৰ অভিযোগৰ ভিত্তিত জড়িত আছে তেতিয়াহ'লে অভিযোগ মানে ইউটিউবাৰগৰাকীৰ বিৰুদ্ধে ৰিয়াকশ্যন লৈ একশ্যন লওক, মোৰ সেইটো কোনো কথা নাই। যিমান ডাঙৰ মানুহ নহওক কিয় যিবোৰ বেয়া কাম কৰিব তাৰ শাস্তি তেওঁ পাব লাগিব, সেইটো কথা। কিন্তু আমাৰ এইটো চাব লাগিব যে আচলতে তেওঁ এনেকুৱা ধৰণৰ কাম কৰিছে নেকি। মহিলাগৰাকী যি মন্তব্য দিছে সেই মন্তব্যৰ ভিত্তিত মই এই বস্তুকেইটা আপোনালোকক আজি আগবঢ়ালোঁ। আৰু দ্বিতীয় কথা হৈছে, মহিলাগৰাকীয়ে যিখিনি কথা কৈছে সেইখিনি কথাৰ ভিত্তিত মই এইখিনি কথা কৈছোঁ। আৰু মহিলাগৰাকীয়ে যদি সঁচাকৈ এইবোৰ সত্য তেতিয়াহ'লে মহিলাগৰাকীয়ে প্ৰশাসনৰ কাষ চাপিব লাগে, আৰু প্ৰশাসনৰ পৰা তেওঁ সহায় ল'ব লাগে যাতে এই সমগ্ৰ ঘটনা যাতে তদন্ত হয়, আৰু তদন্তৰ পিছত যাতে দোষীয়ে শাস্তি পায়।
প্রথম কথা আর দ্বিতীয় কথাটো হইছে যে আজি যে এই ভিডিওটো জৰিতে মই আপোনাক দেখালো মই পুনৰবাৰ কৈছো যে ভিডিওটো মই কাৰ পক্ষত বনা নাই মই এটা কথাই কও যে কাৰ পক্ষত মই ভিডিও বনা নাই মই বিচাৰো যি অকল বেয়া কাম কৰে কেৱল মুস্তাফিজুৰ ৰহমান বুলিয়ে নহয় যি অকলে বেয়া কামত লিপ্ত হৈ থাকে তেওঁলোকক শাস্তি প্ৰদান কৰিব লাগে কিন্তু আমাৰ আজিৰ যি মানে মহিলা গৰাকী যি অভিযোগ কৰিছে সেই অভিযোগৰ ভিত্তিত মই চালো যে মহিলা গৰাকীয়ে যি অভিযোগ কৰিছে সেই অভিযোগ আজি চাওক তেওঁ কৈছে যে মই আত্মমান ধৰি তেওঁৰ লগত চিনাকি হয় তো গতিকে মুস্তাফিজুৰ ৰহমানে কিন্তু জনপ্ৰিয়তা লাভ কৰিছে এন কে টিভিৰ পিছত আৰু এন কে টিভিৰ আগত যদিও জনপ্ৰিয়তা আছিল কিন্তু অসমত ইমান এটা জনপ্ৰিয়তা নাছিল মুস্তাফিজুৰ ৰহমানৰ আৰু এন কে টিভিৰ পিছত জনপ্ৰিয় ইউটিউবাৰ সকলোৱে চিনি পাইছিল যে হয় অসমত আন এগৰাকী ইউটিউবাৰ আছে যি মুস্তাফিজুৰ ৰহমান ভাইটি মিউজিক কোম্পানীৰ স্বত্ব অধিকাৰী গতিকে এয়া কেনেকুৱা ধৰণৰ অভিযোগ গতিকে আৰু এয়া প্ৰথম নহয় অসমত এনেকুৱা বহু কি আছে আপোনাৰ বহু উদাহৰণ আছে মুস্তাফিজুৰ ৰহমান নহয় ডিব্ৰুগড়ৰ বিৰুদ্ধে এনেকুৱা অভিযোগ আনিছিল সেই অভিযোগবোৰ কিমান দূৰ সত্য সেয়া তথ্য আমাৰ হাতত নাই হয়তো মহিলাগৰাকীৰ হাতত তথ্য আছে সেইবাবে তেওঁ এই অভিযোগ কৰিছে ছ'চিয়েল মিডিয়াৰ জৰিয়তে গতিকে আজিৰ ভিডিঅ'টোত এইখিনিয়ে মই প্ৰথম কথা আকৌ কৰিছোঁ যে মহিলাগৰাকীয়ে কৈছিল যে তেওঁৰ লগত সাত আত্মা ধৰি চিনাকি হৈছিল গতিকে সাত আত্মা ধৰি চিনাকি হৈছিল আৰু তাৰপিছত তেওঁ বিবাহিত বুলি জনা নাছিল কিন্তু মুস্তাফিজুৰ ৰহমানৰ যদি পেজখন আপোনালোকে চাই তাৰপিছত ইউটিউবখন যদি চাই তেতিয়াহ'লে তাত স্পষ্ট আমি দেখিবলৈ পাওঁ যে ইউটিউবাৰগৰাকীয়ে এবছৰ বা আগতেই সেই মহিলা তেওঁৰ ৱাইফৰ কথা তেওঁৰ ভিডিঅ'ৰ জৰিয়তে কৈ দিছিল গতিকে ইয়াত কিমান দূৰ সত্য সেয়া পৰৱৰ্তী সময়ত হয়তো সময়ত ক'ব লক্ষণীয় গতিকে আজিৰ ভিডিঅ'টো এইখিনি আছিল ভিডিঅ'টো চাই যদি অলপো ভাল পাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰোঁ আৰু যদিহে এতিয়ালৈকে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেন্তে আপোনাক অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিদায় লৈছোঁ আজিৰ এই ভিডিঅ'টোৰ পৰা তেতিয়ালৈকে সুস্থ আৰু সুৰক্ষিত থাকক ধন্যবাদ।